হ্যালো ছাত্রছাত্রী অ স্বাগতম জানাইছো আমার ইউটিউব চ্যানেল এক্সামগুরু আসামিজালয় গতিহাস ছাত্রছাত্রী অল আজি লগত আলোচনা করিম খুবই ইম্পর্টে আর গুরুত্বপূর্ণ কিছু এম সি কিউ তোমাল মেট্রিক পরীক্ষা আরিবলিয়া যুক্ত গ্রেড থ্রি পরীক্ষা আছে কারণেও বহুত ইম্পর্টে সমাজ বিজ্ঞানের গতিহে তোমালে প্রথমের পরে শেষ লকা গোটেখিনি এম সি কি কিউ চাই লোৱা গতিকে ছাত্ৰ ছাত্ৰীসকল প্ৰথমটো প্ৰশ্ন আছে যে এইটো ক্লাছ টেনৰ সমাজ বিজ্ঞান ইয়াৰ পৰাও গ্ৰেড থ্ৰীত পৰীক্ষাত প্ৰশ্ন আহিব আৰু আৰু মেট্ৰিক পৰীক্ষাতো আহিবই গতিকে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে এইটো এটা গুৰুত্বপূৰ্ণ ভিডিঅ' হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকল যিটো এক নম্বৰ প্ৰশ্ন আছে এইটো ভিডিঅ'ৰ যে সেউজ বিপ্লৱৰ সূচনা হয় ইয়াত অপশ্যনত দিয়া আছে অপশ্যনখিনি তোমালোকে চাব পাৰি আছা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ নম্বৰটো যে ষাঠি দশকৰ মাজত ইয়াৰ পাছতে ছাত্ৰ ছাত্ৰীসকল যিটো দুই নম্বৰ প্ৰশ্ন আছে যে নীতি আয়োগ গঠন কৰা বুলি ঘোষণা কৰা হয় ইয়াত অপশ্যন দিয়া আছে তোমালোকে চাৰিটা অপশ্যন দিয়া আছে চাৰিটা অপশ্যনৰ পৰা কোনটো শুদ্ধ উত্তৰ হ'ব তোমালোকে এবাৰ ভাবিছোৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰটো ইয়াতে তোমালোকৰ দিয়া আছে যে চি নম্বৰ যিটো অপশ্যন আছে দুহেজাৰ পোন্ধৰ চনৰ এক জানুৱাৰীত সেইটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰপাছতে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চোৱা তিনি নম্বৰ যিটো প্ৰশ্ন আছে যে নীতি আয়োগৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হয় আঠ ফেব্ৰুৱাৰীত চাৰি ফেব্ৰুৱাৰীত আঠ ফেব্ৰুৱাৰী দুহেজাৰ চৈধ্যত ইয়াত চনো উল্টা পোল্টাকৈ দি আছে গতিকে এইটো এটা খুবেই গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যিটো বি নম্বৰ অপশ্যন আছিলে যে আঠ ফেব্ৰুৱাৰী দুহেজাৰ পোন্ধৰ চনত তাৰ পাছতে যিটো প্ৰশ্ন আছে চাৰি নম্বৰ যে গোলকীয় উত্তাপ বৃদ্ধি এটা স্থানীয় সমস্যা আন্তঃৰাষ্ট্ৰীয় সমস্যা আঞ্চলিক সমস্যা আৰু ব্যক্তিগত সমস্যা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো তোমালোকে ইয়াতে স্ক্ৰীণত চাব পাৰি আছা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো যে আন্তঃৰাষ্ট্ৰীয় সমস্যা তাৰপাছতে যিটো পাঁচ নম্বৰ প্ৰশ্ন আছে যে তলৰ গেছবোৰৰ ভিতৰত কোনটো গোলকীয় উত্তপ বৃদ্ধিৰ বাবে দায়ী নহয় গতিকে ইয়াত অপশ্যনত দিয়া আছে তোমালোকে চাব পাৰি আছা যে কাৰ্বন ডাই অক্সাইড অজন মিথেন আৰু নাইট্ৰাছ অক্সাইড গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অজন যিটো বি নম্বৰ অপশ্যন আছে তাৰপাছতে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চোৱা যে যিটো ছয় নম্বৰ প্ৰশ্ন আছে যে বায়ুমণ্ডলত থকা অক্সিজেন গেছৰ পৰিমাণ গতিকে ইয়াত অপশ্যনত দি আছে টুৱেণ্টি পইণ্ট নাইন এইট পাৰ্চেণ্ট টুৱেণ্টি ওৱান পইণ্ট ওৱান টু পাৰ্চেণ্ট নাইণ্টিন পইণ্ট নাইন জিৰ' পাৰ্চেণ্ট গতিকে ইয়াৰ সুদ্ৰোত্তৰটো হ'ব এ নম্বৰ যিটো অপশ্যন আছে যে টুৱেণ্টি পইণ্ট নাইন এইট পাৰ্চেণ্ট তাৰপাছৰ যিটো সাত নম্বৰ প্ৰশ্ন আছে যে কোনটো শব্দ গান্ধীজীয়ে প্ৰথমে গান্ধীজীয়ে তাৰপাছৰ যিটো সাত নম্বৰ প্ৰশ্ন আছে যে কোনটো শব্দ গান্ধীজীয়ে দক্ষিণ আফ্ৰিকাত প্ৰথমে ব্যৱহাৰ কৰিছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যিটো অপশ্যন দি আছে স্বৰাজ সত্যাগ্ৰহ অহিংসা সত্য ইয়াৰ শুদ্ধ উত্তৰটো তোমালোকে চাব পাৰি আছা যে সত্যাগ্ৰহ ইয়াৰ পাছতে যিটো প্ৰশ্ন আছে আঠ নম্বৰ যিটো প্ৰশ্ন আছে যে গান্ধীজীয়ে কৰিম কিম্বা মৰিম শ্লোগান কোনটো আন্দোলনৰ সময়ত দিছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তোমালোকে যিটো খ নম্বৰ প্ৰশ্ন আছে যে ভাৰতত্যাগ আন্দোলন এই ইয়াৰ ভাৰত ত্যাগ খ নম্বৰ অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰপাছতে তোমালোকে চাব পাৰি আছা যিটো ন নম্বৰ প্ৰশ্ন আছে যে দিল্লী চলোঁ আন্দোলনত প্ৰথমে প্ৰথমে গ্ৰেপ্তাৰ বৰণ কৰা সত্যাগ্ৰাহীজন কোন আছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তোমালোকে ইয়াতে চাব পাৰি আছা যে ক নম্বৰ যে আচাৰ্য বিনোৱাভাৱে তাৰপাছত দহ নম্বৰ যিটো প্ৰশ্ন আছে যে ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছেনে এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যনত আছে আছে নাই ব্যৱস্থা হ'বহে ওপৰৰ এটাও নহয় গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো যে নাই তাৰপাছতে এঘাৰ নম্বৰ যিটো প্ৰশ্ন আছে যে সংবিধান সভাৰ প্ৰথম বৈঠক বহিছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে সংবিধান সভাৰ প্ৰথম বৈঠক বহিছিল ঊনৈছশ ছয়চল্লিছ চনৰ এক ডিচেম্বৰত তাৰপিছত যিটো বাৰ নম্বৰ প্ৰশ্ন আছে যে পৃথিৱীৰ বৃহত্তম গণতান্ত্ৰিক দেহ অপশ্যনত আছে চীন দেহ ইংলেণ্ড তাৰপিছত আছে ভাৰতবৰ্ষ আৰু কানাডা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰটো ভাৰতবৰ্ষ তাৰপাছতে তোমালোকে ইয়াতে চাব পাৰি আছে তেৰ নম্বৰ যিটো প্ৰশ্ন আছে যে বৰ্তমান যুগৰ উত্তম চৰকাৰ ৰাষ্টতন্ত্ৰ প্ৰজাতন্ত্ৰ গণতন্ত্ৰ আৰু ধনতন্ত্ৰ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো চি নম্বৰটো গণতন্ত্ৰ তাৰপাছতে তোমালোকে চাব পাৰি আছা চৈধ্য নম্বৰ যিটো প্ৰশ্ন আছে যে সংবিধান সভাৰ প্ৰথমখন বৈঠকত সভাপতিত্ব কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যনত আছে ৰাজেন্দ্ৰ প্ৰসাদ দুই নম্বৰ অপশ্যনত আছে ডক্টৰ শচীনানন্দ সিনহা তাৰপিছত চি নম্বৰ অপশ্যন আছে ডক্টৰ বি আৰ আম্বেদকাৰ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো ডক্টৰ শচিনানন্দ সিনহা তাৰপাছতে ছাত্ৰ ছাত্ৰীসকল পোন্ধৰ নম্বৰ যিটো প্ৰশ্ন আছে যে কেবিনেট মিছন ভাৰতবৰ্ষলৈ আহিছিল ইয়াৰ অপশ্যনত দিয়া আছে তোমালোকে চাব পাৰি আছা অপশ্যনৰ অপশ্যনত যিটো এ নম্বৰ অপশ্যনত দিয়া আছে যে ঊনৈছশ ছয়চল্লিছ চনৰ মাৰ্চ মাহত সেইটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ষোল্ল নম্বৰ প্ৰশ্ন আছে যে তলৰ কোন ব্যক্তি ভাৰতৰ সংবিধান খচৰা কমিটিৰ সদস্য নাছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আছে এন গোপালস্বামী আয়েংগাৰ আৰু বি আছে কে এম মুন্সী তিনি নম্বৰ আছে জৱাহৰলাল নেহৰু গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জৱাহৰলাল নেহৰু ছি নম্বৰ অপশ্যনত তাৰপিছত সোতৰ নম্বৰ যিটো প্ৰশ্ন আছে যে যুক্তৰাষ্ট্ৰ শব্দটো উল্লেখ নাই ক'ত উল্লেখ নাই ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ নম্বৰ যে ভাৰতবৰ্ষৰ ভাৰতৰ সংবিধানত তাৰপিছত প্ৰশ্নটো আহিছে যে সাৰ্বভৌমত্ব মানে কি গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা তাৰপিছত ঊনৈছ নম্বৰ যিটো প্ৰশ্ন আছে যে ভাৰতৰ সংবিধানৰ খচৰা কমিটিৰ অধ্যক্ষজন হ'ল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এই ডক্টৰ বি আৰ আম্বেদকাৰ তাৰপিছত লাষ্টৰ যিটো প্ৰশ্ন আছে যে ঊনৈছশ পঞ্চল্লিছ চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত জয়ী হোৱা দলটো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শ্ৰমিক দল তোমালোকে ভিডিঅ'টো চাই অলপো ভাল পালা তেন্তে তোমালোকে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা কাৰণ এনেকুৱা ধৰণৰ এম চি কিউ ইম্পৰ্টেণ্ট এম্পৰ্টেণ্ট এম চি কিউ আজিৰ পৰা ডেইলি ডেইলি ভিডিঅ' আহি থাকিব